লক্ষীমপুৰৰ পহুমৰাত এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। চিপাঝৰ পাছত লক্ষীমপুৰৰ পৰা আহিছে আন এক ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ। নিয়ন্ত্ৰণ হেৰুৱাই এটা পৰিয়ালৰ বাসগৃহত সোমাল গৈ এখন বাহন লক্ষীমপুৰত সংঘটিত হৈছে। এই ঘটনাটো আমি আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ, চাওক কেনে এক ভয়ংকৰ দুৰ্ঘটনা। আৰু এই আলোকচিত্ৰৰ পৰাই নিশ্চয়কৈ আপোনালোকে অনুমান কৰিব পাৰিছে আৰু এই বাহনখন পথটোৰে গৈ আছিল আৰু তীব্ৰ বেগত আছিল বুলি আমি জানিব পাৰিছোঁ। আৰু নিয়ন্ত্ৰণ হেৰুৱাই এনেদৰে ঘৰৰ ভিতৰত সোমাই পৰেগৈ বাহনখন আৰু যথেষ্ট ক্ষতি সাধন হৈছে ঘৰটোৰ। আৰু এই বাহনখন ক'ৰ পৰা কলৈ গৈ আছিল সেইখিনি তথ্য আমি আপোনালোকক জনাইছোঁ যে অৰুণাচলৰ পৰা আহিছিল বুলি গম পাইছোঁ এই বলেৰো পিকআপ ভেনখন। বাহনখনৰ চালক আৰু হেণ্ডিমেন যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, সংকটজনক অৱস্থা তেওঁলোকৰ, চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। লক্ষীমপুৰৰ পহুমৰাত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। কিদৰে নিয়ন্ত্ৰণ হেৰুৱাই এই বাহনখন দুৰ্ঘটনাত পতিত হ'ল সেয়া আলোকচিত্ৰ দেখিয়েই আপোনালোকে অনুমান কৰিব পাৰিছে। অত্যধিক সুৰাপান কৰি অহাৰ অভিযোগ আছে বাহনখনৰ চালকজনৰ বিৰুদ্ধে। ঘৰটোৰ অৱস্থা দেখিছে যথেষ্ট বিধ্বস্ত হৈ পৰিছে আৰু কিমান দ্ৰুত গতিত আহি আছিল এই ফটোগ্ৰাফ বা এই আলোকচিত্ৰখনৰ পৰা সেয়া অনুমান কৰিব পৰা গৈছে। যিহেতু কৈছোঁ এই বাহনখনৰ চালকজন লগতে হেণ্ডিমেনজন যথেষ্ট আঘাত পায়, তেওঁলোকৰ অৱস্থা এতিয়া সংকটজনক, বৰ্তমান চিকিৎসালয়ত তেওঁলোক চিকিৎসাধীন হৈ আছে।